লাওখোৱা অভয়াৰণ্যত বনকৰ্মীৰ গুলীত নিহত হোৱা পৰিয়ালৰ কাষত জমিয়তৰ নেতৃবৃন্দ। বন বিভাগৰ এনে কাৰ্য অমানৱীয় আৰু আইনবিৰোধী আখ্যা নগাঁও জিলা জমিয়তৰ। নগাঁও জিলা জমিয়তৰ সাধাৰণ সম্পাদক মৌলানা আব্দুছ ছালামৰ নেতৃত্বত এটি স্বজাতি দলে আজি ঢিং বৰিচাপৰিতে উপস্থিত হৈ বনকৰ্মীৰ গুলীত নিহত হোৱা দুই ভাতৃদ্বয়ৰ অসহায় পৰিয়ালক কিছু খাদ্য সামগ্ৰী বিতৰণ কৰে। ৰাজ্যৰ মুখ্যমন্ত্ৰীয়ে ঘোষণা কৰা দণ্ডাধীশ পৰ্যায়ৰ তদন্ত খৰতকীয়া কৰিবলৈ দাবী জনোৱাৰ লগতে দৰিদ্ৰ পৰিয়ালটিক অনতিপলমে সংস্থাপন আৰু উপযুক্ত ক্ষতিপূৰণ দিবলৈ দাবী জনায়। উল্লেখ্য যে মৌলানা আব্দুল নূৰ চাহাবে অসহায় পৰিয়ালটোৰ এটি শিশুৰ পঢ়া শুনাৰ সম্পূৰ্ণ দায়িত্ব বহন কৰিব বুলিও উল্লেখ কৰে। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আজি আমি নগাঁও জিলা জমিয়ত আৰু আঞ্চলিক জমিয়তৰ বিষয়ববী আৰু কৰ্মীসকল আৰু এই অঞ্চলৰ ৰাইজ আমি সমবেত হৈছোঁ। ডিংবৰি চাপৰিৰ আব্দুল দলিল আৰু সমীৰুদ্দিন দুই ভাতৃদ্বয়ক যোৱা 21/6/2024 তাৰিখে ৰাতি লাওখোৱা অভয়াৰণ্যৰ বনৰক্ষী বাহিনীয়ে তেওঁলোকে মাছ মৰা বুলি সন্দেহ কৰি মাথাউৰিত গুলি কৰি নিহত কৰিছে বুলি আজি আমি পৰিয়ালৰ লোকৰ পৰা জানিব পাৰিছোঁ। আমি এই ঘটনাটো শুনাৰ পিছত আৰু আজি আমি বুজলৈ যিখিনি জানিব পাৰিছোঁ, আমি জমিয়তে বহুত দুখ পাইছোঁ আৰু উক্ত বিষয়ক উক্ত ঘটনাক আমি গৰিহণা দিছোঁ, তীব্ৰ নিন্দা জনাইছোঁ। যিহেতু আমি জনামতে এওঁলোক নিৰীহ আৰু বহুত দুখীয়া লোক, তেওঁলোকে পৰিয়ালৰ লোকে কোৱা হিচাপে তেওঁলোকৰ হাতত কোনো জাল বা মাছ মৰা কোনো অসম চৰকাৰক দাবী জনাওঁ যে যিহেতু যিসকল বনৰক্ষী বাহিনীয়ে এই দুই ভাতৃদ্বয়ক গুলি কৰি নিহত কৰিছে, উপযুক্ত তদন্ত কৰি উপযুক্ত শাস্তি ব্যৱস্থা কৰিব লাগে আৰু এই দুয়োটা পৰিয়ালৰ এককালীন উপযুক্ত কমাচ কম 20 লাখ 20 লাখকৈ টকা সাহায্য আগবঢ়াব লাগে। আৰু যিহেতু দুইজনী তিৰোতা বিধৱা হৈছে, তেওঁলোকৰ এই আপোনালোকে চাই আছে যে সৰু সৰু ল'ৰা ছোৱালী আছে, এতিয়া যিহেতু মুৰব্বীজনেই নাই, গতিকে দুখীয়া লোক, তেওঁলোকে এই সৰু সৰু ল'ৰা ছোৱালীক কেনেকৈ শিক্ষা দীক্ষাত আগুৱাই লৈ যাব, গতিকে চৰকাৰক আমি জমিয়তৰ ফালৰ পৰা দাবী জনাইছোঁ যে দুয়োজনী মহিলাক এটা সংস্থাপন দিব লাগে। আৰু আমি জমিয়তৰ ফালৰ পৰা চৰকাৰক ৰিকুৱেষ্ট কৰিছোঁ যে এনেধৰণৰ অপ্ৰীতিকৰ ঘটনা আৰু ভৱিষ্যতে যাতে নহয়, চৰকাৰে ইয়াৰ বাবে বিহিত ব্যৱস্থা ল'ব লাগে। লগতে আমি অঞ্চলৰ ৰাইজক আমি জমিয়তৰ ফালৰ পৰা আহ্বান জনাম যে আপোনালোকে শান্তি শৃংখলা ৰক্ষা কৰি যাতে কোনো ধৰণৰ অপ্ৰীতিকৰ ঘটনা নহয়, যিহেতু আইন আছে, আদালত আছে, চৰকাৰক আমি দাবী জনাইছোঁ, বিভিন্ন দল সংগঠনে দাবী জনাইছে, আমাৰ আশা আছে নিশ্চয় চৰকাৰে ইয়াৰ বিহিত ব্যৱস্থা আৰু তদন্তৰ ব্যৱস্থা কৰি বনৰক্ষীৰ যিসকল কৰ্মীয়ে এই অপ্ৰীতিকৰ ঘটনা কৰিছে তেওঁলোকক উপযুক্ত শাস্তি দিব বুলি আমি চৰকাৰক চৰকাৰৰ ওপৰত আমাৰ বিশ্বাস আছে আৰু আমি দাবী জনাইছোঁ। মাৰ্কাজুল মাৰিফৰ দ্বাৰা পৰিচালিত মাৰ্কাজ একাডেমী কেন্দ্ৰগুৰি নামেৰে এখন অনুষ্ঠান আমি চলাই আছোঁ। তাতে আমাৰ নাৰ্চাৰীৰ পৰা আৰম্ভৰি ক্লাছ 10লৈকে 13 মাহত আমি পঢ়াৰ পাঠদানৰ ব্যৱস্থা কৰিছোঁ। প্লাছ তাতে এখন ডিপ শাখাও আছে, তাত 40জন ছাত্ৰ আমি ছুপাৰ 14 নিচিনা 24 ঘণ্টা তাত হোষ্টেলত ৰাখি আমি লেখাপঢ়াৰ ব্যৱস্থা কৰিছোঁ। আজি আমি ইয়াত আহি পেলাই যি ঘটনাটো শুনি পেলাই যি আৱেগিক হৈছোঁ বা যি মৰ্মাহত হৈছোঁ, তাতে মই সিদ্ধান্ত লৈছোঁ যে মোৰ স্কুলৰ মেনেজিং কমিটিত মোৰ লগৰ আৰু 2-3জন আছে, জুলফিকাৰ ভাই আছে, জহিৰুল ভাই আছে, হাফিজ ছেলিম চাহাব আছে, এখেতৰ লগত আমি আলোচনা কৰি নিশ্চয় এখেতে আমাৰ আলোচনা মানি ল'ব। এজন ছাত্ৰক আমি যিমান দিনলৈকে লিখা পঢ়া কৰে তাৰ উপযুক্ত শিক্ষা যিমান দিনলৈকে কৰিব বা উন্নত শিক্ষাৰ কাৰণে আমি সম্পূৰ্ণ ব্যৱস্থা কৰিম, বিনামূলীয়া 1 পইচাৰ ব্যৱস্থা এটা দিব নালাগে। আমি হোষ্টেলৰ খৰচ, কিতাপ পাতিৰ খৰচ, কাপোৰ কানি খৰচ সম্পূৰ্ণ বিনামূলীয়াকৈ ব্যৱস্থা দিম আৰু আমি উচ্চ শিক্ষাৰ বাবে আমি যিমান দিনলৈকে পাৰোঁ পঢ়াই লৈ যাম। বটদুৱাৰ পৰা দিলদাৰ হুছেইনৰ ৰিপৰ্ট, অসম টুডে'।